দেয়া মা আর আইতাই লগ লাগি পুরা চোতাল হারাত ব্যস্ত। কি করা কথা দিয়ে ইস নিহারাস ও নিহারাস ডাক কিছু না এই প্রাণীটো ইতে উঠছি যাও আগে ওখানে করে যাও দেখাও এবার মুখখন আয়ো দেখি করি যা মজা করে দেখে না নতুন নতুন কলেজ। গুড মর্নিং এভরিওয়ান, মই ইউটিউব চ্যানেলটিলে আপোনালোক সকলোকে স্বাগতম জানাইছো। আজি ভিডিওটো ৰাতিপুৱাৰ পৰা আৰম্ভ কৰিছো। আচলতে মই এইকেইদিন ভিডিঅ' বনাম বুলি ভাবিয়ে আছিলোঁ, কিন্তু মই সিদিনা যাই মোৰ নাকটো ফুটাই আহিলোঁ, তাৰপিছত বিষ কিবা কিবি এইবিলাকৰ কাৰণে আৰু ভিডিঅ' বনোৱাই নহ'ল। সেইকাৰণে আজি অকণ ভাল পাইছোঁ কাৰণে ভিডিঅ' বনাবলৈ লৈছোঁ। তো আজি দিনটোত কি কি কৰোঁ এইবিলাক আপোনালোকক দেখাই থাকিম, আৰু পিছফালে চব মা আইতা চববিলাক আছে দেখাই আছে। কোমোৰা লাগিছে, এইটো কোমোৰা জালি ভাজি খাব লাগিব বঢ়িয়া। এতিয়া আছিল না ধুনীয়া ভাষা, হে হে মান ধুনীয়া গেলে বৰষুণ দিলাক না, এইখিনি হাল বয় এনেই গেল। এতিয়া খাব লৈছোঁ ৰাতিপুৱাৰ চাহ, আৰু এইফালে বৰতাই ধান মেলি দি আছে। এতিয়া বাইছে দুপৰীয়া 11টামান, আৰু আমি এনেই বাহিৰত বহি আছোঁ, কাম বন নাই, আকৌ কি কৰোঁ কি নকৰোঁ এনেকুৱা হৈ আছোঁ। আইতাক মই তাতে জুই ধৰিব দিছোঁ চৌকাত, চৌকাত মানে হেৰি কৰিম। আৰু ভাইটিয়ে জলফাই লৈ আহিছে, জলফাই আচাৰ বনাম, তো সেইকেইটা বইল কৰিব লাগিব ফাৰ্ষ্ট। সেইকাৰণে আইতাক জুই ধৰিব দিছোঁ, আইতাই মোক জুই ধৰিবৰ কাৰণে 10 টকা খুজিছে, সেয়াই আৰু নাটক আইতাৰ এইবিলাক। আৰু এতিয়া এনেই বহি আছোঁ আৰু, আইতাই জুই কুৰা ধৰি দিয়ক। কি কৰি আছা জানোবা? মেচকা টেঙাত ফুল লাগছি, আমাৰ ফুলটো দেখুৱা বহুত ধুনীয়া দে ন, ৱাও ধুনীয়া লাগাইছে, এটাই ফুল লাগছি লাগছি ফ্লেট আৰু সেইটো। ফুল কিয় লাগে, ফুল ফুলখিনি ফুল খায় নেকি? এনে আৰু নাজানো, আই ডোণ্ট ন, ফুল কিয় লাগে, ফুল লাগে গছত। আৰু এইডাল হৈছে আমাৰ শেৱালি ফুলৰ গছ। কোনোবা ফোন কৰিছে মাৰ ফোনত, যাচোন যা। আৰু আইতাক মই ইয়াতে জুই ধৰিব দিছোঁ, আজি পুৰা জলফাইৰ আচাৰ বনাম। আইতাই সেইফালে কৈছে, আইতাই কি কৈছা, অঁ কি কৰিবি, মই নানছো নানছো, মই পৰা তই দেখা নাই, গান লগাবি আৰু নাচবি ভিডিঅ' কৰিম তোক, ধুনীয়া ভিডিঅ'। কি গান লগাবি? এই জি আছে মোৰ ফোনৰ ওপৰত বাহাদুৰী ন, এতিয়া বাহিৰত যা, এতিয়া জি ধৰি আছে, তাৰপিছত জলফাইখিনি লৈ হোৱাকৈ ধুব লাগিব এইখিনি। চেলো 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 এতিয়া ইয়াতে দিব লাগিব নিমখ, খৰিমাক নিমখৰ টেমাটো খোজোঁ। আৰু আমাৰ এইডাল গছত ভোট জলকীয়া লাগিছে এটা, এইটো আমাৰ নলবাৰী ভাষাত আমি বংলা জ্বলা বুলি কওঁ। আৰু এতিয়া ইয়াতে মই দুচামুচ নিমখ দি এইখিনি ভালদৰে লৰাই থাকিব লাগিব, নহ'লে এটা ছাইড সিজি যাব, আৰু এনেকুৱা কালাৰটো চেঞ্জ হোৱালৈকে ভালদৰে সিজাব লাগিব। ইয়াত দেখিছে অকণমান কালাৰটো চেঞ্জ হৈছে, এতিয়া মই এইখিনি পানীৰ পৰা আঁতৰাই ল'ম আৰু এইখিনি এনেদৰে কাটি ল'ম।
আৰু এফালে ভণ্টিও আহি গ'ল মোক হেল্প কৰিবৰ কাৰণে। আজি যিহেতু ৰবিবাৰ হয় তাইৰ কলেজ নাই আৰু বহুত জলফাই আছেতো, তই অকলে গৈ বহুত টাইম লাগিব, সেইকাৰণে তাইও আহি গ'ল। আৰু এতিয়া আমাৰ জলফাইখিনি কটা হৈ গ'ল। এতিয়া ইয়াতে মই নিমখ আৰু হালধি মিক্স কৰি দিম। ইয়াতে মই দুচামুচ হালধি দিছোঁ আৰু দুচামুচ নিমখ দিছোঁ। তাৰপিছত এইখিনি ভালদৰে মই মিক্স কৰি ল'ম। তাৰপিছত এইখিনি ৰ'দত দি দিম। এই প্ৰাণীকেইটাই মোক দেখে দেখে টেঙা খাইছে। মই খাব নোৱাৰো না, মোৰ নাকটো ফুটাই আছে, টেঙা পকি যাব পাৰে। বাপৰে, নাখাওঁ। আৰু এতিয়া আবেলি কাপোৰ নিবলৈ আহিছোঁ। এই পিঁপৰাকেইটাই মোক কম ডিষ্টাৰ্ব নেদে দে। সদায় কাপোৰখিনি নিবাতে বেল্টি গৈছি। আৰু এইফালে বৰমাহঁতে পিঠাগুড়ি ভাজি আছে। আচাৰখিনিও বাহিৰত আছে, এইখিনিও লৈ যাব লাগিব ভিতৰত। হেল্ল' এভৰিৱান, এতিয়া বাজিছে আবেলি 5টামান আৰু আমি ঘৰ চৰ চাফা কৰি কাপোৰ চাপোৰ ঠিক কৰি থৈ পূৰা ফ্ৰেছ হৈ আহিছোঁ মই। এতিয়া ভণ্টিও ইফালে আছে। এতিয়া আমি খুৰীমাহঁতৰ ঘৰলৈ যাম। ভণ্টিৰ কলেজৰ ড্ৰেছৰ কিবা বেজ এটা লগাবলগীয়া আছে, খুৰীমাক দি থৈ আহিম, খুৰীমাই লগাই দিব। তো যাওঁ, খুৰীমাক লগ নাপালোঁ, অকণমান দেৰিকৈ যাম খুৰীমাহঁতৰ ঘৰলৈ। এতিয়া মেগী আনিবলৈ যাই আছোঁ ভণ্টি আৰু মই। আ জলদি আহ। আৰু এইফালে মই মেগী বনালোঁ, এতিয়া মেগী খাব লাগে। গুড মৰ্ণিং এভৰিৱান, এতিয়া বাজিছে 9:15। ভণ্টি ভণ্টি কলেজলৈ গ'ল, মই ঘৰত অকলে আছোঁ এতিয়া। আৰু মই কালিৰ ভিডিঅ'টো এণ্ড নকৰিলোঁ কালি, কাৰণ কালি জলফাই ৰাইচ বনাইছিলোঁ আৰু সেইখিনি ভাবিলোঁ মই গোটেই প্ৰচেছটো একেলগে দেখাই ভিডিঅ'টো কমপ্লিট কৰিম। সেইকাৰণে আজি ৰাতিপুৱা আকৌ মই জলফাইখিনি ৰ'দত দিছোঁ, দেখাইছোঁ আপোনালোকক। ইয়াতে বাহিৰত ৰ'দত দি ফালে বাহিৰত ৰ'দত দি থৈ দিছোঁ। আৰু এতিয়া গৈ আছোঁ ডক্টৰৰ তালৈ। খুৰীমাৰ অকণমান গেছৰ প্ৰব্লেমৰ নিচিনা হৈ আছে, সেইকাৰণে বোলে এবাৰ ডক্টৰক দেখাই সেইকাৰণে আহিলোঁ। এতিয়া ঘৰ আহি পালোঁ আৰু ঘৰ আহি পাই এতিয়া আচাৰখিনি ৰেডি কৰিম বুলি ভাবিছোঁ। মই ৰ'দৰ পৰা আচাৰখিনি আনিলোঁ। এতিয়া মই এটা ডাঙৰ বাচন এটাত লৈ লৈছোঁ আচাৰখিনি। এতিয়া ইয়াতে মই কেঁচা মিঠাতেল দিছোঁ। এতিয়া মই এইখিনি ভালদৰে মিক্স কৰি দিছোঁ। এতিয়া ইয়াতে অকণমান নিমখ দি দিছোঁ। আচলতে হালধি আৰু নিমখ যেতিয়া সানিছিলোঁ তেতিয়া অলপ নিমখ কম হৈছিল বাবে এতিয়া মই দি দিছোঁ। এতিয়া ইয়াতে মই জিৰা গুড়ি দি দিছোঁ। ভালদৰে মিক্স কৰি দিম। মই ইয়াতে দিছোঁ ভিনেগাৰ, ভিনেগাৰখিনিও মই ভালদৰে মিক্স কৰি দিম। এতিয়া ইয়াতে মই দিম, মই যে পাঁচফোৰণখিনি গৰম কৰি লৈছিলোঁ সেইখিনি ভালদৰে গুড়ি কৰি লৈছোঁ। ইয়াতে সেইখিনি এতিয়া গুড়িখিনি দি দিছোঁ আৰু লগতে মই মিৰ্চি পাউডাৰ অকণমানো দি দিছোঁ ইয়াতে। এইখিনি পূৰা এতিয়া ৰ'দত দিছোঁ আৰু গধূলিলৈ বৈয়ামত ভৰাই থৈ দিলে হৈ গ'ল।
তো আজির ভিডিওটো ইমানখিনি আছিল যদি আপোনালোকে মোৰ ভিডিওটো চাই ভাল পালে তেতিয়া হলে ভিডিওটো এটা লাইক কৰি দিব লগতে মোৰ চেনেলটো সাবস্ক্রাইব কৰিবলৈ নাপাহৰিব বাই বাই